Hey Resto, welcome to my channel Writing Skill Nalbari. Tomor moromor ছাত্ৰ ছাত্ৰীসকল ছাৰ-বাইদেউসকল আৰু বন্ধু-বান্ধৱীসকল তোমাৰ যেটা ভিডিও নেছো এটো হৈছে কমন এছেৰ ওপৰত HSLC 2025 ত কেনেকৈ ধৰণৰ ইংৰাজীত কমন এছে আহিব পাৰে তাৰ বিষয়ে আলোচনা কৰিম তো আহক আমি ভিডিওটো আৰম্ভ কৰো যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো আছে আপোনালোকে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব তো আমি 2013 চনৰ পৰা চাই যাম তো আৰু লাষ্টত সিদ্ধান্ত লম এটা কেনেকুৱা ধৰণৰ আহিব পাৰে তো 2013 চনত আহিছিল ফিজিক্যাল এক্সাৰসাইজ আৰু ফ্লাডছ ইন আসাম 2014 চনত আহিছিল ডিসিপ্লিন আৰু 2 নম্বৰতে আছিল দা ফেষ্টিভেল ইউ লাইক বেষ্ট 15 চনত আহিছিল কাজিৰঙা নেশনেল পাৰ্ক আৰু এ জাৰ্নি বাই বাস 2016 চনত আহিছিল দা ফেষ্টিভেল ইউ লাইক মোষ্ট আৰু দ্বিতীয়তে আছিল টেলিভিজন এজ এ সোর্স অফ নলেজ 2017 চনত আহিছিল সায়েন্স ইন এভৰিডে লাইফ তাৰপিছত দ্বিতীয়তে আছিল ইউৰ স্কুল লাইব্ৰেৰী 18 চনত আহিছিল বেনিফিটস অফ ফিজিক্যাল এক্সাৰসাইজ আৰু Your last day at school 2019 চনত আহিছিল পাংচুয়ালিটি দা ফেষ্টিভেল ইউ লাইক মোষ্ট your favorite hero in history 2020 চনত আহিছিল সায়েন্স ইন এভৰিডে লাইফ আৰু ট্ৰেভেলিং ইজ এ পাৰ্ট অফ এডুকেশ্যন 2021 চনত আহিছিল অবিডিয়েন্স অফ পেৰেন্টছ কোভিড-19 স্প্ৰিং সিজন ইন আসাম 2022 চনত কৰোনাৰ কাৰণে হোৱা নাছিল তাৰপিছত 23 চনত আহিছিল সায়েন্স ইন ডেইলি লাইফ দ্বিতীয়তে আছিল এ ৰেইনি ডে 24 আছিল ন্যাচাৰাল ৰিসোৰ্সেস আউটডোৰ গেমছ ইউৰ ফেভাৰিট বুক তো এইখিনি আছিল 2013 পৰা 24 লৈ তো এতিয়া আমি যদি লাষ্ট 11 বছৰ চাও তেতিয়া হলে আমি এনেকৈ চাব পাৰো সায়েন্স ইন এভৰিডে লাইফ আহিছিল তিনিবাৰ 2017 20 23 ইউৰ ফেভাৰিট ফেষ্টিভেল আহিছিল তিনিবাৰ 14 16 19 তো এইবাৰ আহিবৰ সম্ভাৱনা আছে ফিজিক্যাল এক্সাৰসাইজ আহিছিল দুইবাৰ 13 আৰু 18 ফ্লাড ইন আসাম আহিছিল একবাৰ 13 টেলিভিজন আহিছিল একবাৰ 16 পাংচুয়ালিটি আহিছিল 19 একবাৰ মাত্ৰ ডিসিপ্লিন আহিছিল একবাৰ 14 ইউৰ ফেভাৰিট হিৰো আহিছিল 19 ইউৰ ফেভাৰিট বুক 24 আউটডোৰ গেম 24 তাৰপিছত মাজে মাজে কিছুমান আনকমন ৰচনা আহিছিল 2020 আহিছিল ট্ৰেভেলিং এজ এ পাৰ্ট অফ এডুকেশ্যন 15 আহিছিল কাজিৰঙা নেশনেল পাৰ্ক অবিডিয়েন্স অফ পেৰেন্টছ 2021 কোভিড-19 21 স্প্ৰিং সিজন অফ আসাম 2021 এ ৰেইনি ডে 2023 ন্যাচাৰাল ৰিসোৰ্সেস 2024 তো এতিয়া আমি যদি মিলাই চাও যে 2024 খিনি বাদ দিলে তো আপোনালোকে চাব পাৰিব ইউৰ ফেভাৰিট ফেষ্টিভেল এটো আহাৰ সম্ভাৱনা আছে ফিজিক্যাল এক্সাৰসাইজ আহিব পাৰে ফ্লাড ইন আসাম টেলিভিজন পাংচুয়ালিটি ডিসিপ্লিন ইউৰ ফেভাৰিট হিৰো ফেভাৰিট বুক আৰু আউটডোৰ গেমছ যোৱাবাৰ আহিছে এটো ইমান নাহিব পাৰে এবাৰ তাৰ পিছত কাজিৰঙা নেশনেল পাৰ্ক স্প্ৰিং সিজন তো এনেকুৱা ধৰণৰ আপোনালোকে চাব পাৰে তো এইখিনি আছিল ভিডিওটো তো যদি ভিডিওটো ভাল লাগিল আৰু আপোনালোকৰ হেল্পফুল বুলি ভাবিলে তেতিয়া হলে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব লগতে মোৰ প্লেলিষ্টত থকা অন্যান্য ভিডিওবোৰ চাব সেইবোৰ দৰকাৰ ভিডিও আছে তো আজিলৈ ধন্যবাদ জয় আই অসম।